টুডেজ নেক্সট ডে ইন প্ৰগ্ৰাম তো আমি ৰেডি হৈ গলোঁ আৰু ৰাতি অলপ ব্ৰেকফাষ্ট কৰি ওলাইছোঁ মোৰ লগত আছে মোৰ লগৰ বহুত দিন পিছত পাইছোঁ হ'লে চাই কৈ দে এবাৰ হেল্ল' ফোন লগোৱা নাই তুমি চাই কৈ গৈছিলোঁ আৰু ভাই কেইজন আছে তো আপোনালোকক দেখাম আজি প্ৰগ্ৰামটো কেনেকুৱা হ'ব তো কণ্টিনিউ চাই থাকিব ভিডিঅ'টো শেষলৈকে Let the earth hear his voice. Praise the Lord, praise the Lord. Let the people rejoice. I will dance like David.